বন্ধুসকল, সাইমন ধারাবাহিকখনৰ আজিৰ খনটি সঁচাকৈ বহুত ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। যোৱাখনত আমি দেখিবলৈ পাওঁ যে আহিৰ অপহৰণ হোৱা কথাটো অনিৰুদ্ধই পুলিচক জনাব বিচাৰে, কিন্তু দেৱে অনিৰুদ্ধক অপহৰণকাৰীৰ উদ্দেশ্য গম নোপোৱালৈ আহিৰ কথাটো পুলিচক নজনাবলৈ কয় আৰু অনিৰুদ্ধ এই কথাত মান্তি হয়। এতিয়া সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম অপহৰণকাৰীয়ে অনিৰুদ্ধলৈ ফোন কৰিব। এতিয়া বাৰু অপহৰণকাৰীয়ে অনিৰুদ্ধৰ পৰা বাৰু কি বিচাৰিব জানিবলৈ পাব আপোনালোকে সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি। এইফালে সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডিত আমি দেখিবলৈ পাম আহিৰ অপহৰণ হোৱাৰ বাবে মাকে নিজকে জগৰীয়া কৰি থাকিব আৰু ৰিমলীয়ে মাকক ইয়াত যে মাকৰ একো দুখ নাই এই কথাটো বুজাবলৈ চেষ্টা কৰিব। এতিয়া বাৰু ৰিমলীয়ে মাকক বুজাবলৈ সক্ষম হ'বনে? বাৰু সঁচাকৈ সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি বহুত বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। আপোনালোকৰ কোন কোন বাৰু সাইমন ধাৰাবাহিকখনৰ আজিৰ খণ্ডটি চাবলৈ অধীৰ অপেক্ষা ৰৈ আছে কমেণ্টত নিশ্চয় কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টো চাই যদি ভাল পালে তেনেহ'লে প্লিজ এটা লাইক দি যাব আৰু এনেকুৱা ভিডিঅ'বোৰ পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।